অসমৰ আখাৰীৰ পৰিৱেশ সংৰক্ষণ সংস্থা দি গ্ৰীণ গ্লোৱৰ বিশেষ উদ্যোগ অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সহযোগত আৰু ভাৰত চৰকাৰৰ অধীনস্থ পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয়ৰ অৰ্থ সাহায্যত নলবাৰীত গ্ৰীণ গ্লোৱে আয়োজন কৰিলে বহনক্ষম আৰু আৱৰ্জনামুক্ত ইক' ক্লাব বিদ্যালয় চৌহদ শীৰ্ষক এক অতি সময় উপযোগী আৰু গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত জিলাভিত্তিক প্ৰদৰ্শনীৰ এই কাৰ্যসূচী পৰিৱেশ শিক্ষা কাৰ্যক্ৰমৰ অধীনত নলবাৰী জিলাৰ 29খন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ পৰা 2গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই প্ৰদৰ্শনীত। জধে মধে হাল চহাইছো, আমি প্লাষ্টিকবোৰ পেলাইছো, তাত প্লাষ্টিক আমি তাৰপিছত প্লাষ্টিক আমি জ্বলাইছো, প্লাষ্টিক জ্বলোৱাৰ পৰা গৰম হৈছে, প্লাষ্টিক পেলোৱাৰ পৰা নদী পুখুৰী খেতি পথাৰ এই গোটেইবোৰ বস্তু আমাৰ বেয়া হবলৈ ধৰিছে। গতিকে মই অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ লগতে আজি এই অনুষ্ঠানটো সৰু সুৰা অনুষ্ঠান নহয়, এই অনুষ্ঠানটো আমাৰ ভাৰত চৰকাৰৰ পৰিৱেশ মন্ত্ৰালয়ৰ এটা খুব গুৰুত্বপূৰ্ণ অনুষ্ঠান আৰু ইয়াত যিখিনি অংশগ্ৰহণ কৰিছে এই গোটেইখিনি মানে ছিলেক্টেড হয়, নিৰ্বাচিত হয়। ইয়াতে নলবাৰী আমি চবকে ইনভাইট কৰা নাই, আমি ছিলেক্টেডখিনি কৰিছোঁ। গতিকে আমাৰ মাজত ইতিমধ্যে মালেন্দা আছে, একে গুৱাহাটীৰ পৰা আহিছে, ৰাতিপুৱাই আহি পাইছে, একেতে গোটেই অসমৰ এই যিটো এনভাইৰনমেণ্ট এডুকেশ্যন প্ৰগ্ৰেম বেনাৰখনত লিখা আছে ইক' ক্লাব স্কুলৰ নামটো আৰু তলত ইইপি আছাম, ইইপি মানে হ'ল এনভাইৰনমেণ্ট এডুকেশ্যন প্ৰগ্ৰাম, ঠিক আছে। গতিকে আমি খুব সৌভাগ্য যে আমাৰ মাজত আজি তেখেত উপস্থিত আছে ইয়াতে। গতিকে আজি এই গোটেই বিষয়টো সঁচাকৈ বহুত গুৰুত্বপূৰ্ণ, মই বহুত বেছি দীঘলীয়া মই নকওঁ। এই প্ৰতিযোগিতাৰ প্ৰথম স্থান লাভ কৰে কেশৱ নাৰায়ণ জ্ঞানপীঠ হাইস্কুল, দ্বিতীয় স্থান অসমীয়া হাইস্কুল আৰু তৃতীয় স্থান চৰকাৰী গৰ্ডন উচ্চতৰ মাধ্যমিক বিদ্যালয় দখল কৰিবলৈ সক্ষম হয়। মূলতঃ শিক্ষানুষ্ঠানসমূহৰ ভিতৰত সৃষ্টি হোৱা আৱৰ্জনাসমূহ অত্যত পেলাই দিয়া বা জ্বলাই দিয়াৰ বিপৰীতে তাৰ পৰা কিবা এক লাভজনক অৰ্থাৎ পেলনীয়া আৱৰ্জনাৰ পৰা সম্পদলৈ ৰূপান্তৰ কৰি পৰিৱেশ প্ৰদূষণ ৰোধ কৰা মূল উদ্দেশ্য, যাৰ বাবে এই কাৰ্যসূচীটোৰ নাম দিয়া হৈছে বহনক্ষম আৰু আৱৰ্জনামুক্ত ইক' ক্লাব বিদ্যালয় চৌহদ। এই অনুষ্ঠানত অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশৰ প্ৰকল্প বিজ্ঞানী মালেম সিংহই ফিতাকাটি শুভ উদ্বোধন কৰে। মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিদ্যালয়সমূহৰ পৰিদৰ্শক জয়ন্ত ঠাকুৰীয়া।